নমস্কার গাঁও সহ জেলার খবর স্টুডিওত মরস্মিতা গোস্বামী আর ইতিমধ্যে আজি পদত্যাগ পত্র দাখিল করবলে অগ্রসর হয়েছে ফণীভূষণ চৌধুরী যেহেতু আবেগে হয়ে পড়া পরিলক্ষিত হয়েছে বিধায়ক পদ এরিব ফণীভূষণ চৌধুরী যেহেতু বরপেটার সাংসদ হিসাবে নির্বাচিত হল আর কিছু সময় পূর্বে আমি ভাষ্য দেখাইছিল যে যথেষ্ট আবেগী হয়ে পড়া পরিলক্ষিত হয়েছে ইয়ার পুনপটিয়া সম্প্রচার আমি দেখাইছো যে ইতিমধ্যেই সমষ্টি এরিবল বা এটা পদত্যাগ পত্র দাখিল করবলে অধ্যক্ষর কাছ চাপিছে নবনির্বাচিত বরপেটার সাংসদ ফণীভূষণ চৌধুরী আর বর্তমান বিধায়ক পদ এরিব পদত্যাগ পত্র দাখিল করব যে রাজনৈতিক ফণীভূষণ চৌধুরী তদন্ত হয়েছে আর এটা বিধানসভার অধ্যক্ষর ওর পদত্যাগ পত্র দাখিল করার এই দৃশ্য আমি দেখাইছো বরপেটা নবনির্বাচিত সাংসদ ফণীভূষণ চৌধুরী পদত্যাগ পত্র দাখিল করার পূর্বে হুকুকায় কান্দিছিল সমষ্টি এরার দুঃখে দুহিছে আর বর্তমান অধ্যক্ষক বিধানসভার অধ্যক্ষক ইয়ার পদত্যাগ পত্র দাখিল করেছে গণ পরিষদের কেবাগী জ্যেষ্ঠ নেতা অতুল গড়ি আদি করে সকলে সঙ্গ দিয়া পরিলক্ষিত হয়েছে আর এখন অভিনন্দন জানানো হয়েছে যেহেতু নবনির্বাচিত সাংসদ ফণীভূষণ চৌধুরী আর পদত্যাগ পত্র দাখিলের পূর্বে সমষ্টি এরার সেই দুঃখ বা সে প্রকাশ করেছিল পূর্বতে বঙ্গাইগাঁও সমষ্টিতেই থাকিব বিচাৰিছিল কিন্তু বরপেটার সাংসদ হিসাবে অবতীর্ণ হল এবার লোকসভা নির্বাচন আর বর্তমান বরপেটার সাংসদ গড়াকিয়ে নিজের বিধায়ক পদ ত্যাগ করেছে বঙ্গাগাঁও এরি দিল্লী যার এফালে আনন্দ আনফালে সমষ্টিবাসী এরি যার এক সুখেও দুখিছে পদত্যাগ পত্র দাখিল করেছে কিছু সময় পূর্বে আমি দৃশ্য দেখাইছিল যে নিজে কৈছে যে বিধায়ক পদ এৰি ভুল করলো নে শুদ্ধ করলো কোনো ধরনের কথা কব নোৱাৰিলে কান্দোলন ভাঙি পড়ল ভগপ দলের কেবাজনো নেতায় আজি এনেধরনের সঙ্গ দিছে সমষ্টি এরি শোকত ভাগি পড়ল ফণীভূষণ চৌধুরী আর কোনো ধরনের কথা বিশেষ কব নোৱাৰিলে কিন্তু এই মুহূর্ত আমি দেখাইছো কিছু আবেক্ষিক হয়ে আছে আর বিধানসভার অধ্যক্ষর ওর নিজের পদত্যাগ পত্র দাখিল করেছে ইতিমধ্যেই অগপ সভাপতি অতুল বরা বীরেন্দ্র প্রসাদ বৈশ্য রমেন্দ্র নারায়ণ কলিতাকে ধরে দলের কেবাজনো নেতায় আজি সঙ্গ দিছে আর বিধানসভার অধ্যক্ষক ইতিমধ্যেই জমা দিছে নিজের পদত্যাগ পত্র আর এই মুহূর্তে যেটা পদত্যাগ পত্র দাখিল করে তারপরও এনেধরণে চকুরো টুকা দেখবলে পাওয়া গেছে বঙ্গাগাঁও সমষ্টির বিধায়ক ফণীভূষণ চৌধুরী বর্তমান যেহেতু বরপেটা সমষ্টিরপর সাংসদ হিসাবে নির্বাচিত হল বিগত লোকসভা নির্বাচন আর সেইভাবে পদত্যাগ পত্র ইতিমধ্যে আজি দাখিল করেছে বিধানসভার অধ্যক্ষ বিশ্বজিৎ বৰুৱাৰ হাতত আর বর্তমান এই মুহূর্তে কিছু আবেগী হয়ে পড়া দেখবলে পাওয়া গেছে কেবাজনো দলীয় নেতায় সঙ্গ দিছে আজির দিন অগপ সভাপতি অতুল বরা বীরেন্দ্র প্রসাদ বৈশ্য রমেন্দ্র নারায়ণ কলিতাকে ধরে কেবাজনো দলের জ্যেষ্ঠ নেতায় আজি সঙ্গ দিয়ে আর বিধানসভার অধ্যক্ষক আজি জমা দিছে পদত্যাগ পত্র দিসপুর এরি দিল্লী রওনা হওয়া ফণীভূষণ চৌধুরী কিন্তু এফালে যেদরে সাংসদ হিসাবে নির্বাচিত সুখী আনফালে সমষ্টিবাসী এরি যার দুঃখটো নিয়ম রাগ নিজের সমষ্টি এরি যাবলে মন নাছিল তথাপি দলের যে সিদ্ধান্ত গতি সেই সিদ্ধান্ত মানি লৈছিল আর সেই মানি লৈ বরপেটা সমষ্টিরপরা
অবতীৰ্ণ হৈছিল লোকসভা নিৰ্বাচনত আৰু ইতিমধ্যে বৰপেটা সমষ্টিৰ সাংসদ হিচাপে নিৰ্বাচিত হোৱাৰ পিছতেই পনিমোহন চৌধুৰীয়ে নিজৰ বিধায়ক পদ ত্যাগ কৰিছে। চৰাইদেউ মাহমৰৰ দিচাং পানীত অঘটন। দিচাং নৈত জাঁপ দিলে এজন শিক্ষকে। নিৰ্দিষ্ট শিক্ষকজনৰ নাম হৈছে লোকেশ্বৰ গগৈ। মাহমৰৰ শ্বহীদ কনকলতা এইচ এছ বিদ্যালয়ৰ প্ৰধান শিক্ষক গগৈ। শিক্ষকজনক বিচাৰি আৰক্ষী এছ ডি আৰ এফে অভিযান অব্যাহত ৰাখিছে। পুনৰবাৰ জনাইছোঁ যে চৰাইদেউৰ মাহমৰাৰ দিচাং পানীত এক অঘটন। দিচাং নৈত জাঁপ দিলে এজন শিক্ষকে। নিৰ্দিষ্ট শিক্ষকজনৰ নাম হৈছে লোকেশ্বৰ গগৈ। মাহমৰাৰ শ্বহীদ কনকলতা হায়াৰ ছেকেণ্ডেৰী বিদ্যালয়ৰ হায়াৰ ছেকেণ্ডেৰী স্কুলৰ প্ৰধান শিক্ষক গগৈ। শিক্ষকজনক বিচাৰি ইতিমধ্যে আৰক্ষী আৰু এছ ডি আৰ এফে অভিযান অব্যাহত ৰাখিছে যদিও এই মুহূৰ্তলৈকে কোনো ধৰণৰ সন্ধান উলিয়াব পৰা হোৱা নাই। কি কাৰণত তেওঁ দিচাং নৈত জাঁপ দিলে সেয়া এতিয়া ৰহস্যৰ অৱৰ্ত। এগৰাকী শিক্ষকৰ এই সিদ্ধান্ত যাক লৈ এতিয়া বিমূৰত পৰিছে এছ ডি আৰ এফ বা এন ডি আৰ এফ, যিটো তেওঁৰ উদ্ধাৰ কৰিব পৰা হোৱা নাই এতিয়ালৈকে। মাহমৰাৰ শ্বহীদ কনকলতা হায়াৰ ছেকেণ্ডেৰী স্কুলৰ প্ৰধান শিক্ষক গগৈ। শিক্ষকজনক বিচাৰি আৰক্ষী এছ ডি আৰ এফে অভিযান অব্যাহত ৰাখিছে। যোৱাকালি তেখেত মানে বিদ্যালয়ৰ পৰা প্ৰায় 2 বজাত ঘৰলৈ আহিছিল আৰু ঘৰত কৈছিল যে দিচাংপানী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত কিছু কাম আছে, গতিকে আমি মই তাৰ পৰা আহোঁগৈ সেই বুলি ঘৰত কৈ গৈছিল। আৰু সেয়ে প্ৰায় 3-4 ঘণ্টাৰ পিছত তেখেত যেতিয়া ঘূৰি অহা নাই ঘৰলৈ, বয়সত প্ৰায় গধূলি 6 বজাত খবৰ পাইছোঁ যে এই স্থানতে তেখেতৰ স্কুটিখন চাবিসহ মথাৰীৰ ওপৰতে আছে। আৰু তাৰপিছত আৰু অলপ বিচাৰ খোচাৰ কৰাত আমি পালোঁ তেখেতৰ চেণ্ডেলযোৰ মানে একেবাৰে কাষত উদ্ধাৰ হৈছে। কাৰণ মানে তেখেতে মানসিকভাৱে অলপ অসুস্থ হৈ আছিল বুলি আমি, অস্থিৰভাৱে আছিল বুলি আমি গম পাইছিলোঁ। সেয়া তেওঁৰ কৰ্মৰ কিছু চাপৰ কাৰণে হ'ব পাৰে বুলি আমি অনুভৱ কৰিছোঁ। লখিমপুৰৰ কাৰাগাৰত দুৰ্নীতিৰ তথ্য। মুখ্যমন্ত্ৰীলৈ মুকলি চিঠি লিখিলে কয়দীয়ে। কাৰাগাৰ প্ৰধান প্ৰহৰী কেৱল সোণোৱালৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে। কাৰাগাৰৰ কয়দীক ধনৰ বিনিময়ত যোগান ধৰে মোবাইল, কয়দীক যোগান ধৰে নিচাজাতীয় দ্ৰব্য। কাৰাগাৰৰ পৰা কয়দীক পলায়নত সহায় কৰাৰ অভিযোগ উঠিছে। কাৰাগাৰৰ সহ কোষাধ্যক্ষ দীপাংকৰ বৰাৰ বিৰুদ্ধে এই অভিযোগ উত্থাপন হৈছে। ধনৰ বিনিময়ত কয়দীক বেলেগকৈ খোৱা বোৱাৰো যোগান ধৰিছিল প্ৰধান প্ৰহৰীয়ে। ধনৰ বিনিময়তে জেলৰ বাহিৰলৈ লৈ যায় অন্য কয়দীক। পুনৰবাৰ জনাইছো যে লখিমপুৰৰ কাৰাগাৰত এক দুৰ্নীতিৰ তথ্য পোহৰলৈ আহিছে। মুকলিকৈ চিঠি লিখিছে কয়দীয়ে মুখ্যমন্ত্ৰীলৈ। কাৰাগাৰ প্ৰধান প্ৰহৰী কেৱল সোণোৱালৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে। কাৰাগাৰৰ কয়দীক ধনৰ বিনিময়ত যোগান ধৰা হয় মোবাইল, কয়দীক নিচাজাতীয় দ্ৰব্যও যোগান ধৰা হয় জেলৰ ভিতৰতে। কাৰাগাৰৰ পৰা কয়দীক পলায়নত সহায় কৰাৰ অভিযোগ উত্থাপন হৈছে। কাৰাগাৰৰ সহ কোষাধ্যক্ষ দীপাংকৰ বৰাৰ বিৰুদ্ধে এই অভিযোগ উঠিছে। ধনৰ বিনিময়ত কয়দীক বেলেগকৈ খোৱা বোৱাৰো যোগান ধৰা হয় প্ৰধান প্ৰহৰীয়ে। ধনৰ বিনিময়তে জেলৰ বাহিৰলৈ লৈ যায় অন্য কয়দীক। এনেধৰণৰ কেতবোৰ অভিযোগ উত্থাপন হৈছে, যিসমূহ অভিযোগ ইতিমধ্যেই মুখ্যমন্ত্ৰীলৈ এখন চিঠি লিখি মুকলিকৈ এইসমূহ অভিযোগ ইতিমধ্যে উত্থাপন কৰিছে জেলৰ ভিতৰৰ পৰা কয়দীয়ে। প্ৰধান প্ৰহৰী কেৱল সোণোৱালৰ বিৰুদ্ধে এই অভিযোগসমূহ উত্থাপন হৈছে যে টকাৰ বিনিময়ত এনেদৰে প্ৰধান প্ৰহৰীগৰাকীয়ে বহু লোকক, বহু কয়দীক এনেদৰে মোবাইল ফোন যোগান ধৰিছে, খাদ্য যোগান ধৰিছে, নিচাজাতীয় দ্ৰব্য যোগান ধৰাৰ তথ্য ওলাইছে আৰু কাৰাগাৰৰ পৰা কয়দীক পলায়নত সহায় কৰা আৰু এক গুৰুতৰ অভিযোগ উত্থাপন হৈছে কাৰাগাৰ প্ৰহৰীগৰাকীৰ বিৰুদ্ধে। প্ৰধান প্ৰহৰী কেৱল সোণোৱালৰ বিৰুদ্ধে এইসমূহ অভিযোগ উত্থাপন হৈছে, য'ত মুকলিকৈ এখন চিঠি লিখিছে কয়দীয়ে মুখ্যমন্ত্ৰীলৈ। যিহেতু মুখ্যমন্ত্ৰীয়ে য'তেই দুৰ্নীতি নহওক লাগিলে সকলোৱে তেওঁক জনাবলৈ তেওঁ আহ্বান জনাইছিল, জনসাধাৰণক সেই আহ্বান জনাইছিল। গতিকে লখিমপুৰৰ কাৰাগাৰত কেনেধৰণৰ, কাৰাগাৰৰ ভিতৰত আচলতে কয়দীসকলক কেনে ব্যৱহাৰ কৰা হয়, তেওঁলোকক কি খাদ্য যোগান ধৰা হয় বা অন্য কয়দী কেনেধৰণে টকাৰ বিনিময়ত কি চলি আছে আচলতে সেই ভিতৰৰ সকলো তথ্য ৰাজহুৱাকৈ এখন চিঠিৰে জনাইছে এগৰাকী কয়দীয়ে মুখ্যমন্ত্ৰীলৈ। তেওঁ লিখিছে যে তাত অন্য কয়দীক মোবাইল দিয়া হয়, নিচাজাতীয় সামগ্ৰী যোগান ধৰা হয়, এগৰাকীৰ বিনিময়ত আন এগৰাকী কয়দীক বাহিৰলৈ উলিয়াই নিয়া হয়। এনেধৰণৰ কেতবোৰ বহুতো অভিযোগ, বিস্ফোৰক অভিযোগ উত্থাপন হৈছে। প্ৰধান প্ৰহৰী কেৱল সোণোৱালৰ বিৰুদ্ধে এইসমূহ অভিযোগ আনিছে কাৰাগাৰৰ এগৰাকী কয়দীয়ে। তেওঁ মুকলিকৈ এখন মুখ্যমন্ত্ৰীক চিঠি লিখি এইসমূহ তথ্য ইতিমধ্যেই ব্যক্ত কৰিছে, য'ত কোৱা হৈছে যে বহু কয়দীক এনেধৰণৰ সেই প্ৰধান প্ৰহৰীগৰাকীয়ে টকাৰ বিনিময়, বিশেষকৈ ধনৰ বিনিময়ত ভিতৰত কি চলি আছে সেয়া কোনেও নাজানে। গতিকে প্ৰধান প্ৰহৰী কেৱল সোণোৱালে এনেদৰে টকাৰ বিনিময়ত বহু কয়দীক
মোবাইল যোগান ধৰি আহিছে কয়দিক পলায়নৰ সহায় কৰাৰ অভিযোগ উত্থাপন হৈছে সঞ্জীৱ লাহনে জনাব লক্ষীমপুৰৰ কাৰাগৰ কয়দীসকলৰ এইসমূহ অভিযোগৰ বিষয়ে বিশেষ খবৰ আমি সঞ্জীৱ আপোনাৰ পৰা জানিব বিচাৰিছো এখন চিঠি কি জি চিঠিখনত লক্ষীমপুৰ কাৰাগৰ বহুতো বিস্ফোৰক তথ্য বহুতো গুৰুতৰ অভিযোগ উত্থাপন হৈছে আৰু প্ৰধান প্ৰহৰী গৰাকীৰ বিৰুদ্ধে এই অভিযোগসমূহ উঠিছে কিমান সত্য এইসমূহ অভিযোগ আমি আপোনাৰ পৰা জানিব বিচাৰিছো কি জনাব সঞ্জীৱ চাওক ৰশ্মিতা মই বৰ্তমান উপস্থিত আছোঁ লখিমপুৰ কাৰাগাৰ সন্মুখত আৰু ইয়াৰ কিছু সময় পূৰ্বে কেইটামান মিনিটৰ পূৰ্বে মই লখিমপুৰ জিলা কাৰাগাৰ অধীক্ষক আৰু জেলাৰ গৰাকীৰ লগত কথা পাতিছিলোঁ আৰু তেওঁলোকে এটা কথা কৈছে যে যিখন চিঠি আচলতে প্ৰকাশ হৈছে যিখন চিঠি মুখ্যমন্ত্ৰীলৈ প্ৰেৰণ কৰা হৈছে সেই চিঠিখনৰ কোনো ভিত্তি নাই বা কোনোবাই মনে সজা এটা অভিযোগ বুলি তেওঁলোকে ক'ব বিচাৰিছে আৰু তেওঁলোকে পোনচাতে ক'ব বিচাৰিছে যে জেলৰ ভিতৰত তেনেকুৱা ধৰণৰ কোনো অনৈতিক কাম কাজ নহয় কিন্তু ৰশ্মিতা ডাঙৰ কথা এইটোৱে যে এই চিঠিখনৰ ওপৰত ভিত্তি কৰিহে কিন্তু আজি বা কাইলৈ যোৰহাটজনৰ যিজন ডি আই জি তেখেতে তদন্তৰ কাৰণে লখিমপুৰ কাৰাগাৰত আহি উপস্থিত হ'বহি সেই কথাটো আমি গম পাইছোঁ আৰু চিঠিখন ইতিমধ্যে মুখ্যমন্ত্ৰীৰ টেবুলত বা ডি আই জিৰ টেবুলত পৰিছেগৈ আৰু যিখিনি অভিযোগ আচলতে উত্থাপন কৰিছে এইখিনিৰ পৰা বৰ্তমান অসমৰ বিভিন্ন ক্ষেত্ৰ জিলাত থকা যিসমূহ কাৰাগাৰসমূহত যে অনৈতিক কিছুমান কাম কাজ চলি থাকে সেই কথাটো দীৰ্ঘদিনৰ পৰা সন্দেহৰ আওতাত আছিল কিন্তু লখিমপুৰ কাৰাগাৰৰ পৰা যেতিয়া এই চিঠিখন প্ৰকাশ হৈছে নাম প্ৰকাশ নকৰা কোনোৱে অভিযোগখন কোনে দিছে বা চিঠিখন কোনে দিছে নাম কোনো ইয়াত উল্লেখ নাই কয়দী বুলি দিছে তেওঁলোক আচলতে জেলৰ ভিতৰৰ পৰাই দিয়া যেন লাগে যদি কথাখিনি অভিযোগখিনি সঁচা হয় তেতিয়া কিন্তু এটা মৰাত্মক কথা বুলি ক'ব লাগিব আৰু অভিযোগ পত্ৰখনত স্পষ্টকৈ 8টাকৈ গুৰুত্বপূৰ্ণ অভিযোগ তেওঁলোকে উপস্থাপন কৰিছে যে জেলৰ ভিতৰত অনৈতিক কাম কাজ নিচাযুক্ত দ্ৰব্য সৰবৰাহ হয় বাহিৰৰ পৰা টকা দিলে যিগৰাকী প্ৰহৰীৰ কথা কৈছে যে প্ৰহৰী যোনে সোণোৱাল উপাধিৰ এগৰাকী প্ৰহৰীৰ কথা কৈছে তেখেতে বাহিৰৰ পৰা খাদ্য ইত্যাদি যোগান ধৰে বা জেলৰ ভিতৰতে জুৱা খেলিবলৈ দিয়ে ঠিক তেনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ অভিযোগ আচলতে যিখিনি অভিযোগ নেকি জেলৰ ভিতৰত যে যদি সেইখিনি সঁচাকৈ হৈ আছে লখিমপুৰ কাৰাগাৰৰ ভিতৰত তেতিয়াখিনি উদ্বেগজনক বিষয় মই লখিমপুৰ কাৰাগাৰৰ দৃশ্য দেখুৱাই আছোঁ মই কাৰাগাৰ একেবাৰে সন্মুখতে আছোঁ মই পুনৰ কৈছোঁ যে ইয়াৰ পূৰ্বে মই কথা পতাৰ যত্ন কৰিছোঁ লখিমপুৰৰ যিগৰাকী জিলাৰ আৰু কাৰাগাৰ অধীক্ষকৰ লগত মই কথা পতাৰ যত্ন কৰিছিলোঁ আৰু তেওঁলোকে যদিও বা আমাৰ সংবাদ মাধ্যমৰ সন্মুখত তেওঁলোকে কেমেৰাৰ সন্মুখত প্ৰকাশ কৰিবলৈ অনিচ্ছুক তথাপি কিন্তু তেওঁলোকে এটা কথা কৈছে যে যিসমূহ অভিযোগ আচলতে উত্থাপন হৈছে চিঠিখনত সেইখিনি কোনোবা জেলৰ পৰা ওলাই যোৱা কোনো মানুহ হ'ব পাৰে বা কোনো হয়তো কোনোবা ষড়যন্ত্ৰকাৰী কোনোবা হয়তো ষড়যন্ত্ৰকাৰী হ'ব পাৰে যাৰ নেকি স্বাৰ্থ বিঘ্নিত হ'ল তেওঁ গৈ জেলখনৰ বদনাম কৰিবৰ কাৰণে বা সমগ্ৰ ব্যৱস্থাটোৰ প্ৰতি আঙুলি টোৱাবৰ কাৰণে তেনেকুৱা ধৰণৰ অভিযোগ উত্থাপন কৰিছে আৰু এটা ৰশ্মিতা ক'ব লাগিব যে জেল কৰ্তৃপক্ষই তেনেকুৱা এক আত্মপক্ষৰ সমৰ্থনত এই অভিযোগটো খণ্ডন কৰিবলৈ যত্ন কৰিব পাৰে সঁচা কিন্তু সন্দেহৰ কিন্তু বাহিৰত নহয় লখিমপুৰ জেল কিন্তু সন্দেহৰ বাহিৰত নহয় ইয়াৰ কিছুদিনৰ পূৰ্বে লখিমপুৰ জেলৰ পৰা কয়দী পলাইছিলে সেয়া এতিয়া ইতিমধ্যে আমি বাতৰি সম্প্ৰচাৰ কৰিছোঁ বা জেলৰ কয়দীসকলে বাহিৰত ক'ৰবাত কাম কৰে সেয়াও আমি পৰৱৰ্তী আমাৰ হাতত ভিডিঅ' আছে আৰু তাতোতকৈ ডাঙৰ কথা এই লখিমপুৰ কাৰাগাৰৰ ভিতৰত থাকি জামিনত ওলাই যোৱা একাংশ অভিযুক্তই আমাৰ আগত কিছু সময় পিছতে স্পষ্টকৈ উল্লেখ কৰিব যে জেলৰ ভিতৰত কি হৈ থাকে পৰৱৰ্তী সময়ত আমি সেইখিনিও দৰ্শকক যিহেতু প্ৰধান প্ৰহৰী কেৱল সোণোৱাল তেওঁৰ বিৰুদ্ধে যিসমূহ অভিযোগ উত্থাপন হৈছে পূৰ্বতেও এনেধৰণৰ অভিযোগ আছিল এগৰাকী প্ৰধান প্ৰহৰীৰ বিৰুদ্ধে তেওঁৰ কিবা প্ৰতিক্ৰিয়া বা তেওঁ কেনেধৰণে এই সন্দৰ্ভত মত ব্যক্ত কৰিছে কিবা জানিব পৰা গৈছে নেকি হয় কেৱল সোণোৱালক বৰ্তমান আমি লগ পোৱা নাই আমি বিচাৰিছোঁ কেৱল সোণোৱালক বিচাৰিছোঁ বা যিগৰাকী দীপাংকৰ বুলি কয় বিষয়া তেখেতকো আমি বিচাৰিছোঁ তেখেতকো অহাকালিলৈ যিহেতু ডি আই জি আহিব ইয়ালৈ তদন্ত কৰিবৰ কাৰণে হয়তো তেওঁলোকক তাৰ কাৰণে সুকীয়াকৈ ৰখাৰ ব্যৱস্থা কৰা হৈছে নেকি সেই বিষয়ে আমি প্ৰশ্ন সুধিম কিন্তু তেওঁলোকক আমি যেতিয়া জেলত আহি বিচাৰিছিলোঁ তেওঁলোক কিন্তু আমাৰ কেমেৰাৰ সন্মুখলৈ অহা নাই কিন্তু স্পষ্ট কথা বিষয়টো এই চিঠিখনে কিন্তু জোকাৰি গৈছে এসমূহ দুৰ্নীতি এগৰাকী কয়দীয়ে উত্থাপন কৰিছে বা তেওঁৱে পোহৰ দি আনিছে গতিকে এয়া এটা প্ৰথম ঘটনা লখিমপুৰ হয় নিশ্চিতভাৱে একেবাৰে প্ৰথম ঘটনা ইয়াৰ পূৰ্বে জেলৰ পৰা ওলাই গৈ বহু কয়দীয়ে অনানু মানে কোনো ধৰণৰ এনে মুখেৰে কৈ থাকে কিছুমান অভিযোগৰ কথা জেলৰ ভিতৰত চলি থকা বা ভালকৈ খাবলৈ নিদিয়া বা কয়দীসকলক মাৰপিট কৰাত ইত্যাদি বা কাম কৰিবলৈ লগোৱা তেনেকুৱা ধৰণৰ অভিযোগ কয়দীসকলে ইয়াৰ পৰা ওলাই গৈ কৰেগৈ কিন্তু এনেদৰে লিখিত হিচাপে এখন চিঠি যেতিয়া মুখ্যমন্ত্ৰীলৈ প্ৰেৰণ কৰিব ডি আই জিলৈ প্ৰেৰণ কৰিব বা জুডিচিয়েল মেজিষ্ট্ৰেটলৈ প্ৰেৰণ কৰিব তেনেকুৱা ধৰণৰ ঘটনা কিন্তু সংঘটন হোৱা নাছিলে আৰু যিখন চিঠি আচলতে আমি যদি আমি দেখুৱাব পাৰোঁ তেতিয়াহ'লে স্পষ্টভাৱে তাত প্ৰমাণ হৈ আছে এজন শিক্ষিত হ'ব লাগিব যদিও তেওঁ কয়দী এগৰাকী কিন্তু শিক্ষিত আৰু জনা বুজা লোক হ'ব লাগিব কাৰণ আইনী গোটেইখিনি দিশ সেই চিঠি লিখোঁতাজনে জানে সকলোখিনি তেওঁ
স্পষ্টকৈ কৈছে, মৰাত্মক এটা কথা কৈছে যে জেলৰ পৰা ৰেহাই পোৱা যিসকল লোক আছে তেওঁলোকক ৰেহাই দিয়াৰ নামতো লাখ টকা ডিমাণ্ড কৰা হয় বুলি বা দাবী কৰা হয় বুলি চিঠিখনত স্পষ্টকৈ উল্লেখ আছে। আচলতে সকলোখিনি অভিযোগ যদি তদন্তৰ পিছত সঁচা প্ৰমাণিত হয় তেতিয়াহ'লে ক'ব লাগিব লখিমপুৰ কাৰাগাৰ কিন্তু এখন কাৰাগাৰ নহয়, অপৰাধী আৰু অপৰাধ কাৰ্য চলি থকা এটা কাৰাখানা বুলি ক'ব লাগিব। আচলতে ৰশ্মিতা চাওক, যদি অভিযোগখিনি সঁচা হয়, মই পুনৰ কৈছোঁ, যদিহে তদন্তৰ পিছত অভিযোগখিনি সঁচা প্ৰমাণিত হয় তেতিয়াহ'লে কিন্তু এখন কাৰাগাৰ বুলি ক'লে সাধাৰণতে আত্মসংশোধনৰ কক্ষ, ইয়াত অপৰাধীসকলে নিজক আত্মসংশোধন কৰিবৰ কাৰণে ইয়াত সুযোগ দিয়া হয় বা তেওঁলোকক ইয়াৰ পৰা ওলাই গৈ ভাল সুস্থ এক জীৱনশৈলীৰ মাজত থাকিবৰ কাৰণে শিক্ষা দিয়া হয়। ইয়াত সেইখিনি কিন্তু সকলোখিনি একেবাৰে ধূলিচাত হৈ যাব। লখিমপুৰ কাৰাগাৰ অপৰাধী আৰু অপৰাধৰ এটা গেং হিচাপে পৰিণত হ'ব যদি যিখিনি অভিযোগ আচলতে আঠটাকৈ গুৰুত্বপূৰ্ণ অভিযোগ চিঠিখনত উল্লেখ আছে সেইখিনি যদি পৰৱৰ্তী সময়ত তদন্ত যদি সঁচা প্ৰমাণিত হয় তেতিয়াহ'লে কিন্তু এটা মহাত্মক কথা বুলি ক'ব লাগিব। ধন্যবাদ আপোনালৈ। আৰু এনেধৰণে এতিয়া লখিমপুৰ কাৰাগাৰৰ ভিতৰত কি চলি আছে, সকলো কথা বা সকলো অভিযোগ এনেদৰে মুকলিকৈ উল্লেখ কৰিছে এগৰাকী কয়দীয়ে। তেওঁ আইনী সকলো দিশ তাত উল্লেখ কৰিছে, লগতে কেনেধৰণে আচলতে প্ৰধান কয়দীগৰাকীয়ে টকাৰ বিনিময়ত ভিতৰৰ কয়দীসকলক দুৰ্নীতিত সহায় কৰি আহিছে বা দুৰ্নীতিৰ অভিযোগ উত্থাপন হৈছে সকলো মুকলিকৈ প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰীলৈ। ঢকুৱাখানৰ সোণাৰী চাপৰিত এক যাতায়াতৰ নামত দুৰ্ভোগ ভুগিছে ৰাইজে। ভগ্ন দলঙেৰে বিপদ সংকুল যাতায়াত ছাত্ৰ ছাত্ৰীৰ লগতে সাধাৰণ লোকৰ। খেৰকটীয়া নদীৰ ওপৰত থকা কাঠৰ দলংখন চলিত সপ্তাহতে ভাঙি পৰিছিল। ঢকুৱাখানা আৰু মাজুলী সমষ্টি সংযোগ কৰা কাঠৰ দলংখন ভাঙি পৰাত এতিয়া ৰাইজৰ মাজত লাগিছে হাহাকাৰ। ঢকুৱাখানা সমষ্টিৰ ডাংধৰা আৰু বৃহত্তৰ কেঁকুৰী পমুৱা অঞ্চলৰ হাজাৰ হাজাৰ লোকৰ বাবে এতিয়া যাতায়াতৰ মাধ্যম এই দলংখন ভাঙি পৰাত অসুবিধাৰ সন্মুখীন হৈছে ৰোগী আৰু শিক্ষাৰ্থীসকল। ভগা দলঙৰ ওপৰেৰে বিপদজনকভাৱে পাৰাপাৰ হ'বলগীয়া হৈছে শিক্ষাৰ্থীৰ লগতে সাধাৰণ লোক। যিকোনো মুহূৰ্ততে ভয়ংকৰ দুৰ্ঘটনা সংঘটিতৰ আশংকাত এতিয়া স্থানীয় ৰাইজ ভুগিবলগীয়া হৈছে। কেইবাবছৰ ধৰি বিধ্বস্ত অৱস্থা থকা কাঠৰ দলংখনৰ ঠাইত এখন পকী দলং নিৰ্মাণৰ বাবে দুয়োখন সমষ্টিৰ ৰাইজে বিধায়ক নৱকুমাৰ দলি আৰু ভুৱন গামক বহু আবেদন নিবেদন জনাইছে যদিও গুৰুত্ব নিদিয়াৰহে অভিযোগ উত্থাপন হৈছে। উজনি মাজুলী আৰু ঢকুৱাখানাৰ মানে সম্পূৰ্ণ গুৰুত্বপূৰ্ণ এইটো সংযোগী পথ। এই পথেৰে আমাৰ বহুত ধৰণৰ মানে হেৰি ব্যৱসায় আৰু যিটো আমাৰ যিটো যান বাহন এইটো যোগাযোগটো ইয়াত আছিলে। কিন্তু এতিয়া অতি দুৰ্ভাগ্যৰ কথা হৈছে যে আমাৰ এতিয়া এইখিনি দলংটো যদি পৰাৰ পাছত আমাৰ এতিয়া ষ্টুডেণ্ট ল'ৰা ছোৱালীসকলে এতিয়া মানে স্কুলত পঢ়া শুনা কৰিবলৈ এতিয়া যাবলৈ সমস্যা হৈছে। এতিয়া আপোনালোকে দেখিছেই নহয় এই দলংখনৰ ওপৰেদি আপোনাৰ কিমান ল'ৰা ছোৱালী পাৰ কৰিছে আৰু কিমান ৰাইজে কেনেকুৱা জনসাধাৰণে কিমান ভুক্তভোগীত পাৰ কৰি আছে, কিমান ভয়ে ভয়ে মানে জিঅ আকাশত বান্ধি পেলাই এটা টোপোলাত বান্ধি পেলাই এটা পাৰ কৰিবলগীয়া হৈছে। আৰু ল'ৰা ছোৱালীসকলক মাক দেউতাকে যেতিয়ালৈকে ঘৰত দেখা নাপায় এতিয়ালৈকে মাক দেউতাকৰ মানে মনত শান্তি নাই, মোৰ ল'ৰাটো মানে পাৰ কৰোঁতে কিবা এটা হৈছে নেকি বা এই দলংখনৰ অৱস্থা এনেকুৱা আছিলে আৰু এনেকুৱা পৰিৱেশত কিবা এটা পৰি পেলাই দলংখন ভাগি পেলাই মোৰ ল'ৰাটো কিবা এটা হৈছে নেকি, মোৰ ছোৱালী কিবা এটা হৈছে নেকি, এনেকুৱা শংকাত ভুগি পেলাই এতিয়া আমাৰ ৰাইজে জনসাধাৰণৰ এতিয়া মানে শান্তি নাই। কুৱেইটৰ অগ্নিকাণ্ডত নিহত ভাৰতীয়সকলৰ মৃতদেহ কঢ়িয়াই এখন বিশেষ বিমান কিছু সময় পূৰ্বে আহি পালেহি স্বদেশ। 11 বজাত ভাৰতীয় বায়ুসেনা বাহিনীৰ বিশেষ বিমানখন কেৰালাৰ কোচিত অৱতৰণ কৰে। কুৱেইটত সংঘটিত হোৱা এক ভয়াৱহ অগ্নিকাণ্ডত ভাৰতৰ 45 জনকৈ লোকৰ কৰুণ মৃত্যু ঘটিছিল। নিহত আটাইকেইজন লোক হৈছে কেৰালা, তামিলনাডু আৰু কৰ্ণাটকৰ। কুৱেইটৰ এটা অট্টালিকাত সংঘটিত হোৱা এই অগ্নিকাণ্ডত প্ৰাণ হেৰুৱাইছিল ভাৰতৰ শ্ৰমিককেইজনে। পুৱাৰ ভাগতেই মন্ত্ৰী কীৰ্তিবৰ্ধন সিঙৰ নেতৃত্বত ভাৰতলৈ বায়ুসেনাৰ বিশেষ বিমানখন কোচি অভিমুখে ৰাওনা হৈছিল। আনহাতে বিমান বন্দৰত পুৱাৰে পৰা দেখা গৈছিল অধীৰ অপেক্ষাৰে ৰৈ থকা নিহতসকলৰ আত্মীয় স্বজনক। ইফালে কোচি আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত ভাৰতীয় আৰক্ষী আৰু এম্বুলেন্স পুৱাৰে পৰা সাজু কৰি ৰখা হৈছিল। উল্লেখযোগ্য যে কুৱেইটৰ অগ্নিকাণ্ডত 45 গৰাকী ভাৰতীয়ৰ লগতে মৃত্যু হৈছিল 3 জন ফিলিপাইনছৰ নাগৰিকো। ইয়াৰ ভিতৰত 23 জন কেৰালাৰ নাগৰিক, 7 জন তামিলনাডুৰ আৰু 1 জন কৰ্ণাটকৰ নাগৰিক আছে। কুৱেইটৰ মাংগা চহৰত থকা এটা অট্টালিকাত সংঘটিত হৈছিল এই ভয়ংকৰ অগ্নিকাণ্ড য'ত বাস কৰিছিল বিভিন্ন দেশৰ পৰা 196 জন শ্ৰমিকে। সাতমহলীয়া অট্টালিকাটোত বুধবাৰে সংঘটিত হৈছিল এই অগ্নিকাণ্ড। এই অগ্নিকাণ্ডত মুঠ 49 জন বিদেশী শ্ৰমিকৰ মৃত্যু ঘটিছিল, লগতে আহত হৈছিল প্ৰায় 50 জন শ্ৰমিক। কুৱেইটৰ চৰকাৰে জনোৱা অনুসৰি বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতেই সংঘটিত হৈছিল এই অগ্নিকাণ্ড। এতিয়াও বহু নাগৰিকৰ মৃতদেহ চিনাক্ত কৰিব পৰা হোৱা নাই। আন দেশৰো শ্ৰমিক লগতে ভাৰতৰো বহু শ্ৰমিক এই ঘটনাত ইতিমধ্যেই নিহত হৈছিল আৰু
নিহত ভাৰতীয়সকলৰ মৃতদেহ কঢ়িয়াই এখন বিশেষ বিমান আজি স্বদেশ উপস্থিত হৈছেহি, স্বদেশত আহি পাইছেহি। আৰু এনেধৰণে বায়ুসেনাৰ বাহিনীৰ বিশেষ বিমানত কেৰালাৰ কোচিত অৱতৰণ কৰিছে। কুৱেইটত সংঘটিত হোৱা এই ভয়াৱহ অগ্নিকাণ্ডত ভাৰতৰ 45 লোকে প্ৰাণ হেৰুৱাইছে। নিহত আটাইকেইজন লোক হৈছে কেৰালা, তামিলনাডু আৰু কৰ্ণাটকৰ। কুৱেইটৰ এটা অট্টালিকাত এই অগ্নিকাণ্ডত প্ৰাণ হেৰুৱাইছিল ভাৰতৰ শ্ৰমিককেইজনে। পুৱাৰ ভাগতে মন্ত্ৰী কীৰ্তিবৰ্ধন সিঙৰ নেতৃত্বত ভাৰতলৈ বায়ুসেনাৰ বিশেষ বিমানখন কোচি অভিমুখে ৰাওনা হৈছিল। আনহাতে বিমানবন্দৰত পুৱাৰে পৰা দেখা গৈছিল অধীৰ অপেক্ষাৰে ৰৈ থকা নিহতসকলৰ আত্মীয় স্বজনক। আন্তঃৰাষ্ট্ৰীয় কোচি বিমানবন্দৰত আৰক্ষী আৰু এম্বুলেন্স পোৱাৰে পৰা সাজু কৰি ৰখা হৈছিল। কুৱেইটৰ অগ্নিকাণ্ডত 45 ভাৰতীয়ৰ লগতে মৃত্যু হৈছিল 3 ফিলিপাইনছৰ নাগৰিকো। ইয়াৰ ভিতৰত আছে 23 কেৰালাৰ নাগৰিক, 7 তামিলনাডুৰ আৰু 1 কৰ্ণাটকৰ। আৰু ইয়াৰ লগতে গাঁও চহৰ জিলাৰ খবৰৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।